চাওক আজি এই প্রতিবাদী কার্যসূচীত আজি আমার দলের জ্যেষ্ঠ নেতা সকল উপস্থিত আছিল আর আজি মানুহবোৰে নিজে অনুভব করেছে যে জাতি মাটি ভেটি লৈ বিজেপি দলে সরকারের ক্ষমতা পালে কিন্তু সরকার গঠন করার পিছত বর্তমানের অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় অসমৰ দুখিয়া রাইজক নিজৰ চৰকাৰৰ ব্যক্তিগত এটিএম হিচাপে ব্যৱহাৰ কৰিবলৈ বিচাৰিছে। চৰকাৰ ধাৰত চলি আছে, চৰকাৰ ওচৰত পইচা নাই, এতিয়া ধাৰ মাৰিবলৈ এতিয়া আমাৰ অসমৰ দুখীয়া ৰাইজ খেতিয়ক মহিলাখিনি নিবনুৱা যুৱকখিনি এটিএম দৰে ব্যৱহাৰ কৰি টেক্স বঢ়াইছে, জিএছটি বঢ়াইছে, বিদ্যুতৰ বিল বঢ়াইছে, টোলৰ টেক্স বঢ়াইছে, এক্সাইজৰ টেক্স বঢ়াইছে, এইবোৰ সব টেক্স বঢ়াই নিজৰ চৰকাৰৰ বিফলতা আৰু ব্যৰ্থতা লুকাবলৈ চেষ্টা কৰিছে। এতিয়া ৰাইজে গম পাই গৈছে যে বিজেপি মানে মূল্যবৃদ্ধি, বিজেপি মানে নিবনুৱা সমস্যা আৰু মাত্ৰ আশাৰ ৰেঙনি এটা ঠাইতে ৰাইজে দেখা পাইছে, সেয়া হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ ভিতৰত য'ত য'ত আমাৰ চৰকাৰ আছে, কৰ্ণাটক হওক, হিমাচল প্ৰদেশ হওক, ৰাজস্থানত তাত তাত দুখীয়া মানুহে ৰেহাই পাইছে, মহিলাবোৰে 500 টকাত গেছ চিলিণ্ডাৰ পাইছে, মহিলাবোৰে নিবনুৱা কি কয় একো পইচা নিদিয়াকৈ বাছত উঠিব এটা সুযোগ পাইছে। তো ৰাইজে গম পাই গৈছে যে কংগ্ৰেছ আহিলেহে মূল্যবৃদ্ধিৰ পৰা ৰেহাই পাব আৰু আজি আমি এটা শপত গ্ৰহণ কৰিছোঁ আপোনালোকৰ কেমেৰাৰ সন্মুখত যে যেতিয়া আমাৰ চৰকাৰ আহিব 200 ইউনিট আমাৰ বৰ্তমানৰ অসমৰ ৰাইজে যেতিয়া কংগ্ৰেছ চৰকাৰ আহিব 200 ইউনিট তেওঁলোকৰ ফ্ৰী পাব, তাৰ কাৰণে একো পইচা দিব তেওঁলোকক নালাগে। এতিয়া সেইটোৱে এতিয়া আমাৰ ষ্টেট গভৰ্ণমেণ্ট লগতো আমাৰ চেণ্টাৰটো আমি বিচাৰিমেই, চেণ্টাৰ গভৰ্ণমেণ্ট হ'লেতো আমি এটা ষ্টেট পলিচি হিচাপে বিচাৰিমেই যে আমাৰ এতিয়া দিল্লীত বহুতে অ' পি এছৰ দাবী কৰি আছে, দিল্লীত বহুত আমাৰ আশাকৰ্মী আংগনবাড়ী কৰ্মীখিনি তাত গৈ আছে। তো আমিতো বিচাৰোঁ যে সামাজিক আমাৰ যে দায়বদ্ধতা আমাৰ অসমৰ ৰাইজৰ দুখীয়া ৰাইজৰ প্ৰতি আছে, কিন্তু বৰ্তমান বিজেপি আদানীলৈ ব্যস্ত আৰু অসমতো আদানী নাই, অসমতো একে ঘৰত আদানীও আছে, একে ঘৰত ক্ষমতাও আছে। আজি দিল্লীত আমি দেখিছোঁ যে মোদী আৰু আদানী দুটা বেলেগ বেলেগ ঘৰ, কিন্তু অসমত দেখিছোঁ মোদী আৰু আদানী একে ঘৰতে আছে। আজি সেইকাৰণে জাতি মাটি ভেটি কৈ কিন্তু অসমৰ জাতি হ'ল বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰীৰ কাৰণে ব্যক্তিগত এটিএম, আৰু অসমৰ মাটি হ'ল তেওঁলোকৰ ঘৰৰ পৰিয়ালৰ কাৰণে আৰু নিজৰ সম্পত্তি বৃদ্ধি কৰা এটা মাধ্যম। তো সেইটোৱে এটা দুৰ্ভাগ্যজনক কথা। আমাৰ কৈছোঁ যে মই ব্যক্তিগত শপত লৈছোঁ, মই যেতিয়া আমাৰ চৰকাৰ যেতিয়া আহিব কেন্দ্ৰত বা আমাৰ চৰকাৰ যেতিয়া ৰাজ্যত আহিব, মই নিজৰ পৰিয়ালৰ নামত মই কোম্পানী খুলিবলৈ নিদিওঁ, মই নিজৰ পৰিয়ালৰ নামত বা নিজৰ ল'ৰাৰ নামত কোম্পানী খুলি চৰকাৰৰ 1 টকাও তেওঁলোকে মানে পোৱা এনেধৰণৰ একো ব্যৱস্থা বা এনেধৰণৰ একো কাম মই নকৰোঁ। এইটো হ'ল আমাৰ দলৰ সিদ্ধান্ত। যেতিয়া মোৰ পিতৃ মুখ্যমন্ত্ৰী আছিল 15 বছৰ, বহুত উদ্যোগপতি মোৰ ওচৰতো আহি কৈছিল যে মোৰ নামত কোম্পানী খুলিবলৈ বিচাৰে, মোক ডাইৰেক্টৰ হ'ব হোৱাটো বিচাৰে, মোৰ মাৰ ওচৰত গৈছিল, বহুতো তেওঁক ডাইৰেক্টৰ হ'বলৈ কৈছিল, কোম্পানী খুলিবলৈ কৈছিল, সকলোৰে উদ্দেশ্য কি আমি গম পাইছিলোঁ। তথাপিও সেই সময়ত 15 বছৰ মুখ্যমন্ত্ৰীৰ আমি কাৰো কোম্পানীত আমি ডাইৰেক্টৰ হৈ কিবা আমি চৰকাৰী ঠেকা লোৱা নাই বা মোৰ নামতো নাই বা মোৰ মাৰ নামতো নাই বা ভৱিষ্যতো নহ'ব। এইখিনিয়ে কথা আপোনালোকৰ সন্মুখত ক'লোঁ।